কৰবাত পানী আছে কৰবাত পানী নাই কি হৈছে মানে গম পোৱা নাই এয়া আমি যাবলৈ ওলাইছিলোঁ মৰিগাঁও আৰু এয়া দেখিছা বাটত পানী এয়া বন্ধ নেচাৰেল বিউটিটো দেখিলে পাগল হৈ যোৱা যায় মানে Hey yo, what's going on everyone? Welcome back to another video. I got a video tomorrow. Hoko Lucas, so I got on Zoralo. Right now, Moyasu, Morigala Bululaisu, Econose, Rupomor, Econose, Expulse Conta, Dutaman problem. I hear someone so long ago that operating Kibagi and Cotorno is suasset, Okuman Econ Tikoyanazog, and Equa Gorom Disen or Goromorek Takio Banazen, and then Okomandurahi, Paskilimito, and Akolovaga Restelusu. So, I have a problem with my grom. I have a good girl, I have a good girl, I have a family member, and I have a train. So, I have a train. So, I have a train. So, right now, I have a Morigaon. I have a Morigaon Rasta. I have a Horm Tuli Kumai, I have a Telahiri Kumai, and I have a Horm Kumai. So, I have a Morigaon. I have a water coursing. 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 So if I like the pass I to panis and yes, common common. Corbat paniasa, corbat panina key who seven a gombo and I am Miss Abolo Lasu Morigaon or yeah, the kissa butt pani. Can I get yes a decano? Pura pani who is mana confused as it is down as on tenaga so the cause of dear Zaidi or no. কইছিলে বাইকখন এটা কিবা ইঞ্জিনৰ প্ৰবলেম এটাও হৈ আছিল সেটো কইছিলে এ আহিবলা বন্ধ হৈ গল ৰাস্তা পানীৰ মাজতে হেই হৈ গল ইয়াৰ পিছত দুইটা অৱস্থা নাই গিয়া গৈছে এটা ষ্টাৰ্ট কৰি বান্ধা নাই মানুহ লাগি আছে দেখিছে ইয়া একদম পানী চানি টিটি কৈ ইয়া অৱস্থা নাই গিয়া হৈ গৈছে ও ভাই ৰাম কম পাই আছিল কিবা এটা হ'ব বুলি পানীৰ মাজতে গল নহয় এতিয়া বেয়া হয় এইখিনি যে পুৰা ডৰ আছে একদম হেই হৈ যায় পুৰা পানী দিয়া মা Sandal girl. Sandal girl. Hey, can I get you, sir? ভাল লাগে পানী দি পুৰা ডুব গৈ থাকে কেনেকে আহিছে কি জানো আঁতৰি দে এই অৱস্থা খেলিবলগীয়া হৈ গৈছে এতিয়া ও মই জানোৱে মই গম পাইছোঁ দেখি তাৰ ইঞ্জিনটো অকণমান বেয়া আছে মই জানো ৰখি যাব বুলি ৰখিয়ে গ'ল হয় একদম কেনেকৈ আহি আছো এই অকণমান জেগা মানে পানী পুৰা
এই এটা শুকানো ৰখি লাহি গৈল ষ্টাৰ্ট কৰিলো কি হৈছে এতিয়া ষ্টাৰ্ট হ'ব নাই বে হা কি ক কি ঘৰ যাওঁগৈ মই ঠেলি ষ্টাৰ্ট কৰিব লাগিব এফালে গরম আর এফালে বানপানি এইটা এটা লিজার্ট পালো হ্যাঁ কয়ে আসিল এফালে গরম এফালে বানপানি আর মাধমার পাইছো আমি पर तुम सुन ना पाए मेरी बात ओए ओए ओ चुरा के दिल तेरा हेलो एवरीवन वेलकम बैक टू द न्यू एपिसोड आकर एपिसोड तुम लोग फॉलो कर सकते हो हम जनालो तो खेरी ना की हल गोलो बाइक कन सर्विसिंग सर्विसिंग कोइलो करा एपिसोड की होगल माने मोर बेमारे होगल लाइक माने गुटे दिन तो रोड थाकिलो एटा बजार पर आटा बजार थाकिलो तारपिस माने गुटे बॉडी माने पानी अभाव पानी सानी खुआ नासिलो जे সেইটো কাৰণে কি পেচাব জ্বলা পৰা হৈ পেলাই হস্পিটেল যাবলগীয়া হৈ গ'ল ঠিক আছে তো তাৰপিছৰ পৰা ব্লগ নাছিলে নাছিলে আজি হৈছে ছানডে আৰু আমি অকণমান ওলাই আহিছোঁ এইটো বৰগাঁও বুলি কয় আমচো এইফালেদি সোমাই আৰু বৰগাঁও বুলি কয় একদম নেচাৰেল বিউটিটো চোৱা তুমি কি ধুনীয়া শিৱকুণ্ড ফালেদি আহে দেই শিৱকুণ্ড যোনফালে আহে সেইফালেদি আহে গতিকে সেইটো ৰাস্তাদি উঠি উঠি আহি থাকিলে ইয়াত পোৱা যায় বৰগাঁও এই নেচাৰেল বিউটিটো বহুত ধুনীয়া ৱাটাৰফল এটা আছে ৱাটাৰফলটো মই দেখাই আছোঁ তোমালোকক ৱাটাৰফলটো চোৱাচোন তেনেকৈ এইটো ৰাস্তা দি আহে এনেকৈ এইফালেদি আহে আহি লৈ পেলাই হেৰি কৰি পেলাই আহে মই আজি দেউতাৰ বাইকখন লৈ আহিছোঁ এইখন গ্লেমাৰখন এইখন গ্লেমাৰ তো সেইখনকে লৈ আহিছোঁ এতিয়াতো চোৱা তোমালোকে মানে গা ধুবলৈ ধুনীয়া প্লেচ ধুনীয়াকৈ গা চাত ধুই দিব পাৰা তো এইফালেদি আহিলে এইফালে হৈছে আমচৈ ৰাস্তাটো এইটো ৰাস্তা আৰু এনেকৈ চিৰি দিয়া হৈ আছে ধুনীয়াকৈ আৰু ইয়াৰ পৰা চিৰিটোতে ধুনীয়াকৈ নামিবলৈ পাৱাৰ এইটো ওপৰৰ পৰা চোৱা লাগিলে ৱাটাৰফলটো কি ধুনীয়া মানুহবিলাকে গা ধুই আছে ধুনীয়াকৈ কি ধুনীয়া ৱাটাৰফলটো হয়নে ইয়াত দেখিবলৈ পাইছা এইফালে মানুহে গা ধুই আছে ধুনীয়াকৈ এইটো ৱাটাৰফল এনেকৈ আহিছে নতুনকৈ সৃষ্টি হোৱা ৱাটাৰফল এইটো এইফাললৈকে মানুহ ধুনীয়াকৈ খাই মেলি নিজৰ আনন্দ উৎসাহ কৰি আছে আমি তাৰ পৰা ওলালোঁ আৰু ৱাটাৰফলটো কেনেকুৱা পালা অকণমান জনাবা একদম হিডেন ৱাটাৰফল আমচৈ ফালে আছে ইয়াত আমচৈ লিখা হৈ আছে আমচৈ 8 কিলোমিটাৰ বুলি লিখা হৈ আছে মানে আমচৈৰ পৰা যিটো শিৱকুণ্ড থাকে ন শিৱকুণ্ডৰ পৰা উঠি আহিব লাগে ঠিক আছে তো উঠি আহি পেলাই ওপৰলৈ একদম মানে প্ৰায় 10 কিলোমিটাৰমান ওপৰত এইটো ৱাটাৰফলটো পোৱা যায় ধুনীয়াকৈ আৰু আজি এইফালে হিমাংশু আছে আমি দুজনে আহিছিলোঁ অলপ এক্সপ্ল'ৰ কৰিলোঁ ছানডে ছানডে যিহেতু সবফালে বন্ধ থাকে কাম বন বন্ধ সেইটো কাৰণে বোলো অকণমান এক্সপ্ল'ৰ কৰি আহোঁ সেইটো কাৰণে আহিলোঁ আৰু ধুনীয়াকৈ গোটেইখিনি লগৰ আৰু আজিকালি এনেকুৱা এটা মানে ট্ৰেণ্ড নিচিনাই হৈছে বাহিৰত যেনেকৈ আমেৰিকাফালে যেনেকৈ মানুহ ছানডে হ'লে মানে উইকেণ্ড হ'লে ওলাই যায় ধুনীয়াকৈ ট্ৰেকিং কৰে কিবা কৰে আমাৰ ইয়াতো এতিয়া সেইটো ট্ৰেণ্ডটো চলিছে আৰু ভালো লাগে তেনেকুৱাকৈ শিৱকুণ্ডত আজি বহুত ভিৰ আমাৰ ঘৰৰ ওচৰতে হয় শিৱকুণ্ডত ঠাণ্ডা বৰ্তমান পৰিৱেশটো ঠাণ্ডা কিন্তু বহুত ঠাণ্ডা বহুত ধুনীয়া লাগি আছে মানে পৰিৱেশ একলেন পাহৰি যাব শিৱকুণ্ড আহিলে নেচাৰেল পৰিৱেশৰ মাজত এটা বেলেগ এটা কিবা এটা জড়িত হৈ থাকেতো তো সেইটো কাৰণে ভাল লাগে মানে আমি প্ৰায় দেওবাৰ অহা হৈছোঁ আৰু নেক্সট ছানডেও আমি যাম এটা হিডেন প্লেচলৈ তো বৰ্তমান সময়ত কিন্তু মানুহৰ সমাগম বহুত হৈছে কিন্তু পৰিৱেশটো হওক আপুনি ঠাণ্ডা পৰিৱেশ এটা হওক আৰু বিশেষকৈ গৰম দিনত কিন্তু বহুত এটা ভাল এটা পৰিৱেশ আপুনি অনুভৱ কৰিব খোজে যদি শিৱকুণ্ডলৈ হওক শিৱকুণ্ড নট অনলি শিৱকুণ্ড শিৱকুণ্ডৰ আগত শিৱকুণ্ডৰ পৰা আগতো আহিব পাৰে আৰু মই চবেই চিনি পাৰিম নে শিৱকুণ্ড এইখিনি বুলিয়ে চিনি পায় ন তো সেইটো কাৰণে তো চাব পাৰে এইফালে এপাক আহি পেলাই কেনেকুৱা হয় এইটো ৰাস্তাটো দেখা পাইছাই কেনেকুৱা ধুনীয়া ৰাস্তা বেকা বেকি ৰাস্তা তাৰ মাজৰে গৈ থাকিব লাগে ধুনীয়াকৈ তো সেয়াই আৰু আমি এনেকৈ ওলাই আহিলোঁ ধুনীয়াকৈ আৰু এতিয়া গৈ গৈ প্ৰায় শিৱকুণ্ড পাম আৰু অলপ আছে শিৱকুণ্ডলৈ আৰু 5 কিলোমিটাৰ আছে আমি বহুত ওপৰলৈ উঠি আহিলোঁ নেচাৰেলটো মানে নেচাৰেল বিউটিটো দেখিলে পাগল হৈ যোৱা যায় মানে চোৱা নাই কি ধুনীয়া চাৰিওফালে গছ গছনি একদম মানে কৈছোঁ নহয় লাইক মানে ইটছ লাইক হেভেন মানে কৈছোঁ কি ধুনীয়া লাগে এনেকুৱা পৰিৱেশ এটা কোনেনো নিবিচাৰিব বাৰু তোমালোকে কৈছোঁ
এখানে আমি সানডে সানডে এনেকে উলাই আহো, যদিহে ন্যাচারেল বিউটি বিচারা তেতিয়াহলে ইয়াত আহিবা, এবাৰ এক্সপ্লোর কৰিলে চোৱা। বহুতো জেগাত গৈছা শ্বিলং টিলং, কিন্তু শ্বিলং যিহেতু গৈছা কিন্তু ইয়াত এবাৰ আহি পেলাই চোৱা, মই ৰিকুৱেষ্ট কৰিছোঁ। ইছালিয়া মলাইটো মই যেতিয়া আহি পালোঁ ঘৰ মানে হ'ল আৰু, সেইকাৰণে ঘৰ আহি পালোঁ আৰু আহি পাই গাড়ী এখন লৈ আহিছোঁ। চোৱাচোন কি গাড়ী, কুঁহিয়াৰ ৰসৰ গাড়ী এখন লৈ আহিছোঁ। পুৰা গৰমত কেতিয়াতো কুঁহিয়াৰ ৰস খাব লাগে, সেইটো কাৰণে পুৰা কুঁহিয়াৰ ৰসৰ গাড়ী এখনকে লৈ অহা হ'ল। বাটতে পালোঁ, ধৰি পেলাই লৈ আহিছোঁ ঘৰলৈ। পুৰা দি আছে এইটো বইছ। যেতিয়া আহি পাই গ'লোঁ ঘৰ, আৰু ঘৰ পাই মানে এনেকুৱা গৰম লাগিছে নহয়, তো যাওঁ আৰু গা চা ধুমকৈ ধুনীয়াকৈ ফ্ৰেছ চেছ হৈ লওঁগৈ। চুলি তুলিবিলাক দেখিছানে কেনেকুৱা অৱস্থা নাইকিয়া হৈ গৈছে। তো এইখিনিলৈকে ভিডিঅ'টো যদি চাইছিলা তেতিয়াহ'লে বহুত বহুত ধন্যবাদ, আৰু সকলোকে মোৰ ফালৰ পৰা মানে একদম বহুত বহুত থেংক ইউ। কিহৰ কাৰণে থেংক ইউ, ইমান দিনটো তোমালোকে জড়িত হৈ আছা, তোমালোকক মই নিৰাশা নকৰোঁ। আৰু মই ডেইলি ডেইলি বুলি নকওঁ, সেইটোতো ইম্পচিবল হয়, বাট সপ্তাহটোত 3-4 ভিডিঅ' আপলোড কৰিবলৈ ট্ৰাই কৰিম। এতিয়াৰ পৰা পুৰা কণ্টিনিউ হ'বলৈ ট্ৰাই কৰিম, একদম মানে পুৰা গড প্ৰমিছ কৈছোঁ নহয়, একদম পুৰা প্ৰমিছ, আৰু একদম পুৰা প্ৰমিছ কৰিছোঁ ভিডিঅ' আপলোড কৰি থাকিম মই, ঠিক আছে? তোমালোকে মৰম চেনেহ অকণমান দি থাকিবা, নিজৰ ভাইটি হিচাপে ভাবা, দাদা হিচাপে ভাবা বুলি ভাবি পেলাই তোমালোকে অকণমান চাবা আৰু দেই, মোৰ ফালে চকু মেলি পেলাই লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা বুলি আশা ৰাখিলোঁ। আৰু লগতে মোৰ ফেলকন 9 আৰ্মীত তোমালোকে জইন হৈ যাবা, ঠিক আছে? সকলোৱে এটা এটা আহি থাকে, মোৰ হৈছে ফেলকন আৰ্মী, ফেলকন আৰ্মীত তোমালোকে জইন হৈ যাবা, আৰু ধুনীয়াকৈ চবেই মিলি পেলাই একদম আতংক কৰি দিম। অ'কে, এই টেনশ্যন নল'বা, আতংক হৈ যাব মানে চবফালে, আৰু বেলেগৰ নিচিনা নহয় যে আগুৱাই গ'ল তেওঁ আমাক হেৰি কৰি পেলাই তেওঁ তাৰপিছত ভাত পানী দিয়ে হ'ল, তেনেকুৱা নহয়। তোমালোকক তোমালোকৰ কাৰণে সদায় মোৰ ঘৰ হওক, মই হ'লোঁ নিজে, যেতিয়াই যেনেকৈ বিচৰা মোৰ ফালৰ পৰা হেল্প মই নিশ্চয় কৰিবলৈ চেষ্টা কৰিম। যদি তোমালোকে এতিয়ালৈকে ভিডিঅ'টো চাইছিলা তেতিয়াহ'লে ক'লোৱে আগতে প্লিজ লাইক কৰি যাবা, এতিয়ালৈকে চাই আছা ন, লাইকটো মাৰি দিয়া, ঠিক আছে? আগতে ভিডিঅ' লগ পাম দিয়া, আগতে ভিডিঅ'ত একদম ধামাকা, এবাৰ ধামাকা ব্লগ আহি আছে, ঠিক আছে? তো আজিলৈ আহিছোঁ তেতিয়াহ'লে, বাই বাই, চি ইউ।